গীতা বহুতো মহিলাই ভাবে যে যিকোনো হেলথ ড্রিঙ্ক তেওঁলোকৰ নিউট্রিশনৰ বাবে যথেষ্ট আপোনাৰ এডভাইস কি মহিলাই এই কথা বুজি পোৱা উচিত যে তেওঁৰ নিউট্রিশনেল নিডছ পুৰুষ আৰু শিশুতকৈ বেলেগ পুৰুষৰ তুলনাত তেওঁক 24% বেছি আয়নৰ প্ৰয়োজন পৰে আৰু বোন মিনৰেল ডেন্সিটি কমি যোৱাৰ সম্ভাৱনা বেছিকৈ থাকে উইমেনছ হৰলিক্স হ'ল একমাত্ৰ এনে ড্ৰিংক য'ত আছে হিমোকেল নিউট্ৰিয়েণ্টছ ইয়াত আছে 100% কেলছিয়াম আয়ন আৰু বহুতো অন্য ভাইটেল নিউট্ৰিয়েণ্টছ ফৰ ব্লাড এণ্ড বোন হেল্থ উইমেনছ হৰলিক্স মই দিনটোত দুবাৰ খাওঁ আৰু সকলো মহিলাকে খাবলৈ পৰামৰ্শ দিওঁ